আছাম এডুকেশ্যন চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম অনুশীলনী ওৱানৰ কুৱেশ্যন আনচাৰবোৰ প্ৰথম আছে তলৰ সংহতিবোৰৰ প্ৰশ্নবিলাকৰ ঠাইত কি মল বহিব অৰ্থাৎ কুৱেশ্যন মাৰ্কৰ ঠাইত কি মল বহিব সুধিছে ত' প্রথম কোয়েশনটা আছে দিয়া আছে সংহতির ভিতর আছে কি এ সি ই জি আই তো প্রশ্ন থাকছেন তো ইয়ার পিছত কি হবেন তো আমার মৌলব কেন প্রথম হয়েছে এ তারপিছে সি অর্থাৎ ইয়ার মাজত নাই কি বি ঠিক আছে তারপর আছে ই তার জি তারপর আই অর্থাৎ ইয়াত খালী কি আছে বি চি বি ডি ই ই পিছত কি এফ জি পিছত এইচ আই পিছত কি জে তাৰপিছত হ'ব কে অৰ্থাৎ এ চি ই জি আই আই পিছত কি হয় জে জেৰ পিছত কি হ'ব কে ত' আমাৰ প্ৰশ্নবোধক আছে ক'ত কে ত আছে ত' আমাৰ আনচাৰটো হ'ব কি কে তেনেকৈ আনচাৰটো কে হ'ল তেনেকৈ বি টো আছে থ্ৰী স্কুৱেৰ নাইন স্কুৱেৰ টুৱেণ্টি চেভেন স্কুৱাৰ এইট্টি ওৱান স্কুৱেৰ তাৰপিছত কি হব তো ইয়াত আমি দেখিছোঁ যে তিনি ন সাতাইছ একাশী অৰ্থাৎ তিনি তিনিগুণ ন ন তিনিগুণ সাতাইছ তিনি সাতাইছ একাশী তি লগত তিনি ফোন পেলে আমাৰ হব টু ফৰ্টি টু আৰু আর আহি যাব তো আনচাৰটো সেইটো হৈ গল তাৰ চিটো দিছে ওৱান প্লাছ ওৱান স্কোয়ার থ্ৰী প্লাছ টু স্কোয়ার ফাইভ প্লাস থ্রি স্কোয়ার সেভেন প্লাস ফোর স্কোয়ার তো ইয়াত কি হব এই দুটো আনসার আমার সংখ্যাব কেনেকৈ গেছে ওৱান থ্ৰী ফাইভ অৰ্থাৎ একৰ লগত দুই যোগ কৰিলে তিনি পাম তিনিৰ লগত যোগ কৰি যোগ কৰোঁ পাঁচ পাম পাঁচৰ লগত দুই যোগ কৰিলে সাত পাম তো এতিয়া নেক্সটটো কি হ'ব হাতৰ লগত দুই যোগ কৰিলে ন পাম ঠিক আছে তেনেকৈ এক দুই তিনি চাৰি এইটো এইটো বাঢ়ি যাব এইটো পাঁচ হ'ব আৰু তেনেকৈ নৰ লগত যদি দুই যোগ কৰোঁ বিঘাৰ হ'ব আৰু পাঁচ হ'লে এইফালৰটো কি হ'ব ছয় হ'ব তো আনচাৰ দুটা এই দুটা তাৰপিছত ডিটো দিছে বহাগ জেঠ আহাৰ গোটেই মাৰ্ক এটা হয়তো সকলোৱে জানা ইয়াত দি দিছে মাজত তিনিটা মাৰ নাই বহাগ জেদ আহাৰ শাওন ভাদ আহিন এই তিনিটা মাৰ ইয়াত বঢ়াব লাগিব তাৰপিছত দিছে জিৰ' ওৱান ওৱান টু থ্ৰী ফাইভ এইট থাৰ্টিন কুৱেশ্যন মাৰ্ক কুৱেশ্যন মাৰ্ক কুৱেশ্যন মাৰ্ক ত' কি হ'ব তাত আনচাৰটো টমাৰটো কেনেকৈ হৈছে চোৱা অন্য লগত এক যোগ কৰিলে এক পাম একে একে দুই দুই একে তিনি দুই তিনি পাঁচ আঠে পাঁচে তেৰ আঠৰ লগত যদি তেৰ যোগ কৰোঁ কি হ'ব

একে থ্রি কিউব ইন্টু থ্রি অর্থাৎ এইট ওয়ান তিন তিনটা বোন করলে তিন তিন নয় সাতাশ সাতাশে তিন একাশি তো হেনক গে আছে তো ওয়ান টু ওয়ান কিউব টু কিউব থ্রি কিউব তো ওয়ান কিউব টু কিউব থ্রি কিউব ফোর কিউব ফাইভ কিউব সিক্স কিউব আঞ্চার হব সিক্স তারপর হব সেভেন তারপর এইট কিউব তেনেকৈ ছিক্স কিউব যদি কৰোঁ ছিক্স কিউবৰ লগত ছিক্স পইণ্ট কৰিলে এইটো কিমান পাবা তোমালোকে কমেণ্টত জনাবা ত' ছেভেন কিউবৰ লগত ছেভেন পইণ্ট কৰিলে কিমান পাবলৈ জনাবা আৰু এইট কিউবৰ লগত এইট পইণ্ট কৰিলে কিমান হ'ল এইটো কমেণ্টত জনাবা ইয়াৰ পিছত আহিল ৰস্তাৰ তালিকা আহি বনোৱা ৰস্ত মানে কি তালিকা ত' আগৰ ভিডিঅ'টো যদি চোৱা নাই তোমালোকে চাই ল'বা প্ৰথম কুৱেশ্যনটো কৈছে বিশতকৈ সৰু মলিসংখ্যাৰ সংহতি বিশতকৈ সৰু মলিসংখ্যা সকলোৱে জানা হয়তো দুই তিনি পাঁচ সাত এঘাৰ তেৰ সোতৰ ঊনৈছ এইকেইটা কি হয় বিশ্বতকৈ সৰু মৌলিক সংখ্যা তাৰপিছত আছে বছৰটো ছটা ঋতুৰ সংহতি ত' আমি সকলোৱে জানো ছটা ঋতু কি কি তো গ্ৰীষ্ম বৰ্ষা শৰৎ হেমন্ত হৃদ বসন্ত এইটোত আমাক কি ৰোষ্টাৰ আৰ্হিত বনালে অৰ্থাৎ তালিকা আৰ্হিত বনাবলৈ কৈছে তো আমি এনেকৈ বনাইছোঁ তাৰপিছত হৈছে তিনিৰে বিভাজ্য স্বাভাৱিক সংখ্যাৰ সংহতি তিনিৰে যি যিবোৰ সংখ্যা তিনিৰে বিভাজ্য যে ত' তিনিটো যাব তিনিগুণ তিনি তিনি দুগুণ ছয় তিনি তিনি ন তিনি ছয় বাৰ পোন্ধৰ ত' এনেকৈ তিনিৰে যিমানবিলাক সংখ্যা বিভাজ্য যায় আমি সেইবোৰ লিখি যাম তো গোটেইবোৰ লিখিব নোৱাৰা কাৰণে আমি কি দট দ ডট এনেকৈ দিছোঁ মানে অসংখ্য আছে তাৰপিছত হৈছে এটা ঘড়ীত থকা সংখ্যাবোৰৰ সংহতি ত' হয়তো জানা সকলোৱে ঘড়ী সকলোৱে চাব জানে ত' ঘড়ীত কিমানৰ পৰা কিমান নাম্বাৰলৈকে থাকে ত' ওৱান টু একদম টুৱেলভলৈকে থাকে তো সেইটোৱে লিখিছোঁ প্ৰাগজ্যোতিষ শব্দটোৰ অক্ষৰবোৰৰ সংহতি মানে এই শব্দটোৰ আখৰবোৰৰ সংহতিটো লিখিবলৈ কৈছে ত' এটা এটাকৈ লিখি লোৱা হ'ব কমা দেদি সেইটো এটা সংহতি তালিকা বা ৰস্তা পদ্ধতি ইয়াৰ পিছত এফ টু চৈত্ৰিছৰ আটাইবোৰ উৎপাদকৰ সংহতি চৈত্ৰিছৰ উৎপাদক অৰ্থাৎ চৈ ছত্ৰিছ সংখ্যাটোৰ উৎপাদক উৎপাদক কেনেকৈ দিয়া হয়তো জানায় ত' এক পুৰণ চৈত্ৰিছ দুই থং চৈত্ৰিছ

তাৰপিছত হৈছে সপ্তাহটোৰ ইংৰাজী দিনবোৰত জে ডৰটোৰ আৰম্ভ হোৱা বাৰকেইটা সংহতি জেড আখৰে আৰম্ভ হোৱা আছে জানো আমাৰ বাৰ সপ্তাহটোত বা নাই তো আমাৰ সেইটো কি হ'ব ফাই অৰ্থাৎ ৰিক্ত সংহতি বা খালী সংহতি আগৰ ভিডিঅ'টো চাবা ৰিক্ত বা খালী সংহতি বজোৱা আছে তো আনচাৰটো কি হ'ব ফাই এইকেইটা আছিলে আমাৰ আজি ওৱান আৰু টু কুৱেশ্যন আনচাৰ বাকী তিনি নম্বৰখিনি পিছৰ ভিডিঅ'টো তোমালোকে পাবা আৰু যিসকলে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবা তেতিয়া মই দিয়া ভিডিঅ'বোৰ তোমালোকে সহজে পাবা ধন্যবাদ সকলোৱে